অর্থের বিনিময়ে ভিন রাজ্যে কিশোরী সরবরাহের অভিযোগ এবং তিনসুকিয়ার ফিলোবাড়ি চা বাগানের বেশ কয়েকজনের বিরুদ্ধে নারী পাচারের অভিযোগ ফিলোবাড়ি আশু এবং আদিবাসী ছাত্র সংস্থার উদ্যোগে দুজনকে ফিলোবাড়ি পুলিশে ধরিয়ে দেওয়া হয় ঘটনার তদন্তে নেমেছে ফিলোবাড়ি থানার পুলিশ চাওক বিভিন্ন সময়ত আমি সংবাদ মাধ্যমৰ আগত দেখি থাকোঁ ডুণ্ডুমা ফিল'বাৰী এই অঞ্চলসমূহত যে সৰু সৰু কিশোৰী কিশোৰসকলৰ যে সৰ্বাহকাৰী যিবিলাক ঘটনা পোহৰলৈ আহি থাকে আপোনালোকে সংবাদ মাধ্যমৰ আগত নিশ্চয় আপোনালোকে দেখিছে অৱগত আমি বিভিন্ন সময়ত পাইছোঁ কিন্তু আজি আমি আহিলোঁ ফিলবাৰ আৰক্ষী থানাত ফিল'বাৰী আৰক্ষী থানাত ফিল'বাৰী অঞ্চলৰ আচ্ছা আচ্ছা আচা আদি আছোঁ আমি গোটেইকেইটা সংগঠনে আহি লগ লাগি আমি চালোঁহি যে দুজন মানুহক তেওঁলোকে ধৰি মেলি থানাত লৈ আহিছে আৰু তেওঁলোকে যে অৰুণাচলৰ কোনোবা অজ্ঞাত স্থানত গৈ আমাৰ ফিলবাৰী অঞ্চলৰ সৰু সৰু অকণমানি অকণমান যিবিলাক কিশোৰ আছে কিশোৰবিলাকক কাম কৰাৰ চলেৰে বিভিন্ন ধৰণৰ ললিপ সদৃশ তেওঁলোকে কিছুমান টোপ দিয়াৰ পাছত তেওঁলোকে অৰুণাচললৈ কোনোবা অজ্ঞাত স্থানলৈ লৈ যায় আচলতে এই বৃহৎ এটা ডাঙৰ